প্ৰবল ইচ্ছা আৰু আত্মবিশ্বাস থাকিলে যে অসাধ্য একো নাই সেয়া প্ৰমাণ কৰিলে বঙাইগাঁৱৰ উত্তৰ শালমৰাৰ এখন প্ৰত্যন্ত গাঁৱৰ এইজন যুৱকে। ৰমেশ ৰায় নামৰ এই যুৱকজনৰ নিজা প্ৰচেষ্টাত গঢ় লৈ উঠিল এটা উদ্যোগ। জে চি এম নামৰ এটা মেচিনাৰী উদ্যোগ গঢ় দি ৰমেশ ৰায়ে দাঙি ধৰিছে স্বাৱলম্বিতাৰ অনন্য নিদৰ্শন। দৰিদ্ৰ পৰিয়ালৰ যুৱকজনে কৰ্মবিমুখ হৈ আঠ বছৰ পূৰ্বে আৰম্ভ কৰিছিল উদ্যোগটো। এসময়ত সংস্থাপন বিচাৰি হাহাকাৰ কৰা ৰমেশে এতিয়া সংস্থাপন দিছে দহজনতকৈও অধিক যুৱকক। ৰমেশৰ উদ্যোগত এইদৰেই নিৰ্মাণ হৈছে বিভিন্ন যন্ত্ৰ পাতি। ভূটান, বাংলাদেশৰ উপৰিও ভাৰতৰ বিভিন্ন ৰাজ্যলৈ ৰপ্তানি হৈছে ৰমেশৰ প্ৰতিষ্ঠানৰ এই যন্ত্ৰ পাতি। আমি একচুৱেলি ব্ৰিক মেচিন বনাওঁ, আমি ব্ৰিক মেচিন, পেপাৰ ব্লক মেচিন, কংক্ৰিট মিক্সাৰ মেচিন, বেছিভাগ কনষ্ট্ৰাকশ্যন ৰিলেটেড মেচিন বনাওঁ আমি। মোৰ মেচিন আছে নৰ্থ ইষ্টততো পূৰাই আছে, আৰু ইফালে আমাৰ ভূটান, নেপাল। ভূটানত ভাল মেচিন যায়, নেপালতো যায়, আমাৰ এজেঞ্চি আছে তাতে, ই বিক্ৰী কৰে। এতিয়াও অৰ্ডাৰ আছে আমাৰ দুই তিনিটা বহিৰাজ্যতো, উৰিষ্যা, ৱেষ্ট বেংগল। ৱেষ্ট বেংগলত প্ৰচুৰ মেচিন আছে আমাৰ, ঝাৰখণ্ড, বিহাৰ, তাৰপিছত আছে মোটামুটি ভাৰতৰ প্ৰতিটা ষ্টেটতে আছে আমাৰ। কোনো ধৰণৰ চৰকাৰী সুবিধা অবিহনে ৰমেশ ৰায়ে আৰম্ভ কৰিলে উদ্যোগটো, কিন্তু বিদ্যুতৰ সঘল লুকাভাকুৱে বিপাঙত পেলাইছে উদ্যোগৰ কাম কাজত। আমাৰ ইয়াত মেইন অসুবিধা হ'ল ইলেক্ট্ৰিচিটি। এক নম্বৰ কথা হ'ল ইলেক্ট্ৰিচিটিৰ বহুত প্ৰব্লেম, যদিও দিনত মোটামুটি আঠ ঘণ্টাৰ ভিতৰত চাৰি ঘণ্টাই নাথাকে। সেইটোৱে মেইন সমস্যা আমাৰ। চৰকাৰৰ পৰা মই এইটোৱেই বিচাৰোঁ যাতে ইলেক্ট্ৰিচিটি নি ঠিক হয়। যিটো সময়ত সংস্থাপন বিচাৰি বহিৰাজ্যলৈ অসমৰ যুৱক যুৱতী ঢাপলি মেলিছে, সেই সময়ত ৰমেশ ৰায় নামৰ এই উদ্যমী যুৱকজনে দাঙি ধৰিছে আত্মনিৰ্ভৰশীলতাৰ অপূৰ্ব নিদৰ্শন। বঙাইগাঁৱৰ পৰা ধীৰাজ চক্ৰৱৰ্তীৰ ৰিপৰ্ট, ডিৱাই 365।